Good morning, welcome back to my channel. तो guys finally जावलो वाला लिखा वाले तो बाजिले इतना क्या रहा एक लोगों टाइम मैंने 5:30 बजले इटा तो 5টা বজাত যাম লাইক 7:30 বজাত তারপর মানে তাত ভালকে ব্লগৰ নাম গাইছ Good morning, welcome back to my channel. তো guys finally जावलो वाला लिखा वाले तो बाजिले इतना क्या रहा एक लोगों टाइम मैंने 5:30 बजले इटा 5টা বজাত যাম লাইক 7:30 বজাত তারপর মানে তাত ভালকে ব্লগৰ নাম গাইছ আমি নলনা যাবলে ফাইনেল পালো এটা লেখা বলে চাও রাস্তাটা চাক পুরা খতম পুরা এটা থাকলে মানে 1% লৈ গৈছে গাইছ পানী চাবনি গাইছ ন চাহা মানে ব্যাক চাহা মানে ও মাই গড জিছে সব বৰফলে ফ্ৰিজত থলে পানী মানে ও মাই গড तो गाइस साफ ना बाकी मजा है तो साफ साफ कितने एकदम पानी बसे बोले साफ वो पूरा गाता ओ माय गॉड अब देख ए तू सब बाकी मजा बाद में आई মানে কি মজা আইফোন থাক না পুরা একদম সব ফলে একদম পুরা মজা এ মাসল ব্যান্ড ঢেকালা কি আছে আমার সন্ধান ও কি মজা থাকুন আমি দুটা খানা সোমাইছে সেইটা চাইকেল পাম চালোঁ মানে সেইকাৰণে মই অলপ আগৰ পৰা আহোঁগৈ সেইটা মানে চাইকেল ঠিক কৰিছে চাইকেল ঠিক কৰি মানে মন্দিৰত যাম আমি মানে সোমোৱা নাই দুটা মন্দিৰ দুটা একেলগে সোমাব নাই নাই তো বোকা পূৰা সোমাই আছোঁ বোকা নাই মোৰ এটা সোমাই আছে পূৰা চাব দে গাইছ নাই সোমোৱা এইটো সোমাইছোঁ এই চাওক গাছ দৌৰিব লাগে পাহাৰৰ জেগা পাহাড় বগা বগা কি আনিব যাম পাহাড় বগা বগা হা না গাছ যাওঁ গাছ বহুত হ'ব লাগিল কিমান হ'ব তলব চাব তলব চাব চব দেখিছ পুৰা ড্ৰোন শ্বট দি আছে আহি আছোঁ মানে বেয়া ধৰ ইমান মোক ধৰি আনিছে মানে এনেকুৱা পিছল মানে গাছ বেয়া পিছল মানে ষ্টেণ্ড এডাল মানে আছে নহয় তাত মানে দেখিব হাই জানো কথা দে ভালকে গাল গৈছে এটা মাখানো নাই কেনেকুৱা আছে নাই ব্ৰজা এটা চান মানে ইনৰ পৰা গৈছে গাছ তো গৈছে গাইছ এতিয়া আমি আহি গ'লোঁ লেখাবালি মন্দিৰটো সোমাব লৈছোঁ আৰু ষ্টেণ্ড দিয়া ওলাই যাম বে গাইছ ঐ ধূপ চুপ জ্বলাই যাওঁ বে এই ধূপ জ্বলাই যাওঁ আহি পিনে কি যাবি অ' মজা গাইছ এইটো কি আহিছ ভূমিকম্প guys bon sa konde ओम विष्णु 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 आद्य परिचय परिचय भारतवर्षे वसंते मालिनी स्थाने आषाढ़ मासे कृष्ण पक्षे त्रयोदश्यां परिपूर्ण पीठ मालिनी स्थाने मम संकल्पित निजर नाम लोगो मनर कथा मन मन कव आयु आरोग्य ऐश्वर्यादित्यात्म समस्त भय व्याधि रोग शोक क्लेश निवारण पूर्वकम सर्वत्र यतो विजय पुष्टि लाभार्थम सर्वमंगलाते श्री गणपत्यादि श्रीयादि नवग्रहादि देवता सहित श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका दुर्गा देवी स्वरूपिणी भगवती महामाया मालिनी देवी पूजनम अर्चनम वंदनम नमनम अहम वयम करिष्यामहे ओम महिषाग्नि महामाये चामुंडी मुंडमालिनी आयु आरोग्य विजयं देहि देवी नमोस्तुते ओम सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्यत्रं बके गौरी नारायणे नमोस्तुते ओम सृष्टिस्थिते विनाशानां स्वस्तिभूते सनातने गुणत्रये गुणमये नारायणे नमोस्तुते guys, follow us.
ওচৰতে গাছ দি আছে পূৰা কৰিবলৈ লৈ লওক হেল্ল' গাছ সেইটা মানে উদাই আহিলে মানে মোক মানে বুজাটো ক'লে মানে ওলাই খুলি বোলে প্ৰসাদ খাই দিয়া এটা চবি ঠিক আছে সেইটো এবাৰ খোৱা নাই মই ঘূৰি তিনিবাৰ চাৰিবাৰ খোৱা নাই গাছ এইবোলে চাওক কি মজা এইটো একদম পূৰা এইবোলে চাওঁ নি গাছ পূৰা একদম মজা এইটো ক'লে ন এবাৰ ঘূৰি মানুহ তই মানে এবাৰ চাওক মোক দে ক'লে খাই লওঁ ন গাছ খাই প্ৰসাদ মই খাবি এতিয়া মানে সিহঁত যেতিয়া প্ৰসাদ খাই আছে ভগৱানৰ প্ৰসাদ মজা জানুৱাৰী একদম চবে একদম বহি আছে পূৰা বহি আছে পূৰা ধুনীয়াখিনি বিদ্যা বহিছ ভাগৰ লাগিছে নাই মানে ফুৰিবলৈ যাওঁ একদম বহি মানে বহি লওঁ নাই কি মজা জেগা চাওক এইবিলাক খট কৰি আছে মজা বহি আছো নাই আমি চাওঁ আৰু কি মজা কেনেকুৱা লাগিছে মজা লাগিছে মজা লাগিছে মজা বিকি কেনেকুৱা লাগিছে हम भूता नहीं खाएगा भूत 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 हम पलाया बेया पिछन न गाइस এইবিলাক মানে বহুত ৰিক্স আছে খুচকত মানে এখানে মানে অলপ মানে লাহে লাহে খুচেছো না গাই মানে ভগতে সেই ভিন্ন মানুহ আপোনাৰ মোক বহুত ভাল আহিলোঁ মানে একদম এইটো পূৰা একদম পূৰা টাৰ্ণিং চক এইটো এটা মানে বহি ল'লে ভাগৰ লাগিছে বোলে ভাগৰ লিখা কাৰণে চাওক নহয় কম বহি ল'লোঁ নাই মানে বহি লৈ মানে মানে চুইমিং কেনে গৰু ছোৱালী আৰু দিলে মানে গাইছ বেয়া ওখ জেগা মানে চাব নেকি মানে এনেকুৱা ওখ জেগা মানে বলক অলপমান ঐ চলো বাকৰ বাকৰ যাব আছে আৰ্মি ট্ৰেইনিং কৰি আৰ্মি দিছ ইজ আৰ্মি এইটা পূৰা দমাইছে চাওকচোন চুচৈছে গাড়ী নোৱাৰিছে মানে বেয়া কমজুৰি মানে একে চুচৈ গৈছে মানে বোলে পানী আহিছে চাওকচোন ৰাস্তাত পানী আহিছে কি যে হ'ব গাছ সেইটা পূৰা দমাইছে guys, welcome back to my channel. জংঘলৰ মাজে মাজে গাছ আমি গৈছোঁ বৰক তো ৰাস্তাত যদি বাঘ চাওক লাইন চাই ওলাই গাছ কি ক'ত যাব বেয়া ওখ যা welcome back to my Dubai. Oh my god চাব নেকি নাই গাছ এবাৰ চাওক না মানুহে নদীখনৰ তাত খাব লাগিব তো গাছ মানে মোৰ ডন চটা বাইছো দে চাব পাহাৰীয়া কলগছ চাওক গাছ এইবিলাক আজি প্ৰথম দেখিছোঁ অকল বেয়া এতিয়া ক'ব লাগে কি এনেকৈ ক'ব পৰা নাই মানে মাক বেয়া পিছলি ভাই লৈ আহিছ খট কৰি 2022 মাষ্টাৰ মাই গড আগৰ দিবই ন থাকে মজা লাগিছে বে ক'ত জংঘলৰ মাজে মাজে গুচি আহিছোঁ আজি ইয়াত থাকো ন থাকিম চিন্তা নাই আজি ইয়াত থাকিবি নেকি yes মাইছ গাইছ মাইছ আছে গাইছ বেয়া ফেমাছ কোনো একো খোৱা নাই ন গাইছ মাই গড পৰিমি দা মই কেনেকৈ যাব ওলাইছোঁ গাইছ গাইছ মানে জীৱন ইমান ঘূৰিব কোনো বনোৱা নাই মানে মোৰ দিয়া ভিডিঅ' মানে এনেকুৱা মানে মই বনাইছোঁ মানে ন ভিডিঅ'টো গাইছ মই গাইছ গাইছ পুৰা দৈ দৈ গৈছোঁ কমলা বাই মানে কমলা বাই পালোঁ চাচোন বাৰু এইবোৰ নেখেৰা লগাইছোঁ মানে নেখেৰা মানে এইবিলাক চব মানে চাওক ইমান উপ পাইছোঁ নি তো মানে বাকী নাই মানে ইমান উপ পাইছোঁ ন গাইছ মানে কোনো বনোৱা নাই মুৰ্গী ভিডিঅ' এনেকুৱা আহিছে বহুত জেগাত বনাইছে খালি মই ইমান ওপৰলৈ আহিছোঁ মানে কোনো বনোৱা নাই মানে এতিয়া চাওক কমলা বাই গোটেই তোমাৰ
তো গাইছ প্ৰথমবাৰ কমলা বাই দেখিছোঁ মানে তো সেইকাৰণে মানে ইটো হ'লে মানে এইবিলাক মানে ভাল য'ত যাব পাৰে ন সেইকাৰণে গাইছ মানে মানে ইমান আম কাটছে মানে চল খাইছে কেনেকুৱা আম পাহাৰম দিছিছ হে চুই লৈ আহিছে মানে এই কেৰা কাটিব বেয়া পকা সোৱাদটো মানে এখন বেলেগ দেই এইবিলাক মানে মানে কি ক'ম আৰু মানে বহুত লেতেৰা চাম মানে বেয়া খাতৰা মানে চুলিন কেনে গৰু চুবালগীয়া চাচোন কেনেকুৱা গৰু চুবালগীয়া এই ন কেনেকুৱা হৈছে দেই আপোনালোকে আমাৰ খটখটি উঠোঁতে বেছি কষ্ট নাই নামোতে বেছি কষ্ট এইটো মোক ক'বচোন দেই গাইছ হয় নাই গাইছ মই ৰখি আছোঁ মানে কমলে মন চাব চাচোন কি ব্লগ বনাইছা নেকি সকলো ব্লগ বনাই আছে গাইছ কি মজা এটা জেগা চাচোন বাৰু কোনোবা আহি পাইছে কমলা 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 গছ চব পিনে ইয়াত মানে কমলা নাই মানে এইবোৰ কি নেমু টেঙা আছে নেকি কমলা কমলা মধুৰিআম বহুত দূৰ মাজে বহুত চব মচু আছে মানে কেনেকুৱা এটা ষ্টাইল আহিছে মানে নিজে ধৰি পোৱা নাই মানে এনেকুৱা খাতৰা বনাবি এনেকুৱা খাতৰাকৈ আহিছে মানে খাব দে গাছ কেনেকুৱা খাতৰা মানে যেনেকৈ তেনেকৈ ওলাই আহিলে গাছ মুকলিলে চাওক মুকলি পালোঁ ভাই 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 ইমানে মানে জংঘলৰ মাজে মাজে গৈছিলোঁ ন মানে খোজ মানে মানে বেয়া খাতৰা জেগা মানে এইবিলাক মানে এক্সুৰেঞ্চ লাগিব মানে খোজ কাঢ়িবলৈ তো ৰাস্তা গলিয়ে গলিয়ে গৈ এবাৰ হ'বলৈ এৰা আহি আছে মানে পূৰা এনেকৈ একুৱা বেকুৱা গৈ মানে পূৰা তাত মানে কমলা বাই হৈছিলে তাত পালোগৈ মানে গাছ দে ভৰিটো আছে মই ধুমানে লাহেকৈ মোৰ ব্লগ বনাইছোঁ তো গাছ ই মানে ইয়াত মানে গোটেই তিটো বুলিয়ে লৈছোঁ মানে গোটেইটো গাছ মানে এই ধু গা ধু ফটো মাৰিব লাগে বোলে ৰ'ব মাৰিলোঁ মানে ফটো মাৰিছোঁ গাছ ব্লগ বনাইছোঁ গাছ মানে পূৰা একদম ধুই আছে মানে গাটো চাওকচোন বাৰু মানে মাথাটো খাৰ পাই নে কি ক'ব নাই আৰু দেই এক নম্বৰ মানে চবে তিলে চবে গাছ টিপি মেলি আছো মানে বিকিও তিলে চবে তিলে আছো মই খালি মাতি যাওঁ দেই আমাৰ দিগদাৰ নক'বাই আৰু গাছ মানে আমি হেৰি তো ফাইনেলি পালোহি মানে তো গাছ এইবিলাক চাওক তোমাৰ এটা ফটো মাৰি দিম দেই গাছ বেয়া মজা ইণ্টাৰনেট মাৰি দিম তো গুণ্ডালি খেলাইছে গাছ পূৰা তো ফটো চমা হ'ল গাছ ফটো চমাইলোঁ মানে গাছ এইবিলাক চাওক আগৰ দিনৰ বস্তু কিনে বনাইছে মানে চাওক নাই বাৰু কি মজাকৈ বনাইছে গাছ মাই গড এইকেইটা পূৰা একদম ফটো মজাত লাগিছে সেইটো মন্দিৰটো বোলে পূৰা পানী মজাই নাই আছে মানে চাওঁ নাই বাৰু ভিউটো চাওক না গাছ চাওকচোন এইটো কি মজা এইটো ৰাতিপুৱা লাইট জ্বলে মজা এই গছজোপা বেয়া মজা যে গছজোপা চাওঁ এইটো শিল চাওঁ আগৰ দিনৰ শিল পূৰা একদম টাইট তথাপি এনেকুৱা জেগাত মানে খোজকাঢ়ি মানে মজাই বেলেগ মানে গাছ চাওক পূৰা সেই গছকেইজোপা খালি মানে বাৰে বিৰাট মজা আছে মানে গছ আছে চাওক নহ'বা গছজোপা কেনেকুৱা লাগিছে বেয়া খাতৰা আছে চাওক না কি মজা লাগিছে চাওক চাবতে গাছ চাবতে এই শিকলডাল আৰু মজা লাগিছে গাছ মানে এই হাতত পানিবলৈ কুকুৰ পানিবলৈ মজা বগাইছে চাওক চাওক সেইটাৰ পৰা গৈ আছে মানে মনত দেই গৈ আছোঁ বলক কভি কভি কটানা হৈ যাতা হে বেয়া পিছল এইবিলাক যে বহুত যেনেকৈ মানে ক'ব পামগৈ মানে গাছ দেই গৈ আছোঁ যাওঁগৈ দেই দাদা যাওঁগৈ শুন দে যে তো মানে ফটো মাৰিছিলোঁ গাছ মানে গাছ পালোঁ আমি এবাৰ নদী পালোঁ তো গাছ লাখাৱলী মন্দিৰ পৰা লৈ নদী এনেই মানে শ্লাইড দিওঁ মানে শ্লাইড দিওঁ মানে দেই গাছ মানে শ্লাইড দিওঁ মানে দেই গৈ আছোঁ মানে আমি এখন তাৰমানে আমি গৈ আছোঁ মানে এত মজাখিনি মানে এবাৰ এইখন নদী মানে পূৰা জেচিবি কাম লাগি থাকে মানে পূৰা তাত যে মানে নদী অকণ গা ধুব যাওঁ নাই গাছ বলক গাছ ৱেলকাম বেক তোমাৰ ডুবাই তো বছৰ খাই কি বস্তু অঞ্জু পাতা মানে গাছ তো গাছ বলক গাছ ৱেলকাম বেক তোমাৰ ডুবাই তো গাছ বলক গাছ ৱেলকাম বেক তোমাৰ পানী মানে ইমান মানে দ নাই মানে বাম মানে তো মানে কি পাম বোকা হ'লগৈ মানে গাছ জেচিবি মানে মাটি খানি আছে মানে গাছ ৱেলকাম বেক তোমাৰ তো চাওক এবাৰ নদীখন নদী কি মজা লাগিছে নদীখন চাওক না গাছ হয় নাই নদী ভাল